মন এতিয়া ব্ৰেকফাষ্ট ৰেডি হৈ গ'ল। এওঁক খুৱাই অফিচলৈ পঠাই ল'ব পাৰিলে আজৰি হ'ম আৰু। তাৰপিছতে আজি শ্বপিং কেইটামানহে কৰি আহিবগৈ লাগিব। মান মান আহা আকৌ খাই লোৱাহি, তোমাৰচোন অফিচ যাবলৈ দেৰিয়ে হ'ব। মোক মাতিছিলা নেকি ময়ূৰী? অঁ তো অফিচ যাবৰ সময় হোৱাই নাই নেকি? আনকালে মোক কেইবাৰ সোধাহি, এতিয়ালৈকে ব্ৰেকফাষ্ট ৰেডি হ'লনে নাই হ'লনে নাই, আজি যে এবাৰো সোধা নাই। অঁ মই তোমাক ক'ব পাহৰিছিলোৱেই, আজি অফিচ নাযাওঁ নহয়, মই ছুটি লৈছোঁ। কিন্তু কিয়, একোতো কাৰণ নহ'লে তুমি ছুটি কেতিয়াও নোলোৱা। শুনা আকৌ কাৰণটো, সৰু ভণ্টিয়ে ফোন কৰিছিল, তাই আৰু জোঁৱাই আহিব বোলে আজি, সেইকাৰণেহে ছুটি লৈছোঁ। কিমান ধনী মানুহ জোঁৱাই ঘৰ, চোৱাচোন সিহঁত আহিলেতো ভালকৈ খোৱাব লাগিব আজি, সেয়েহে মই বজাৰলৈহে যাম বুলি ভাবিছোঁ। অঁ হয় নেকি, সৰু ভণ্টি আৰু জোঁৱাই আহিব, সিহঁত আহিলে মোৰ বৰ ভাল লাগে। কিন্তু সিহঁত আমাতকৈ বহুত ধনী জানানে, সেইকাৰণে মাছ মাংস সকলোবোৰ আনিবা দেই, সিহঁতক ভালদৰে খোৱাব লাগিব নহয়। অঁ সেয়ে মই বজাৰলৈকে যাওঁ, ব্ৰেকফাষ্ট আহি কৰিমি দেই। অঁ যোৱা যোৱা তেতিয়াহ'লে, ময়ো কাপোৰযোৰ সলাই লওঁ, সিহঁতৰ আগত এইযোৰ কাপোৰ পিন্ধি ওলাবলৈ লাজেই লাগিব নহয়। তুমি অহাৰ আগতে সকলোবোৰ কৰি আজৰি হৈ লওঁ তেতিয়াহ'লে। ঠিক আছে, ভাল কাপোৰ পিন্ধিবা কিন্তু, দেখিবলৈ যাতে তোমাক বহুত ধুনীয়া লাগে। মই এতিয়া যাওঁ, বাই। সকলোবোৰ কৰি আজৰি হ'লেই আৰু, তেওঁ বজাৰৰ পৰা আহিলে মাছ মাংস সেইখিনি ৰান্ধিলেই হ'ব। ইহঁত আহিব যে আজি, কিমান যে ধনী মানুহ সিহঁত, সিহঁতক ভালদৰে খুৱাই পঠালেহে হ'ব। ময়ূৰী ময়ূৰী, ইমানকৈ মাতি আছো ময়ূৰী, কিয় ওলাই যোৱা নাই? মই যাব লওঁতে তুমি আহি নাইচোন, সকলোবোৰ বজাৰ কৰিলানে? অঁ সকলোবোৰ বজাৰ কৰি আনিছোঁ, মাছ আৰু মাংসখিনি ধুনীয়াকৈ ৰান্ধিবা কিন্তু দেই। বাৰু তোমাক আজি সঁচাকৈ বৰ ধুনীয়া লাগিছে অ'। সঁচাই ধুনীয়া লাগিছেনে, বৰ বেয়া কাপোৰ এযোৰ পিন্ধি ওলাবলৈ সিহঁতৰ আগত লাজেই থাকিব নহয়, সেইকাৰণে এই ভাল কাপোৰযোৰেই পিন্ধিছোঁ। ব'লা এতিয়া দুটা পাকঘৰলৈ যাওঁ। অঁ সঁচাই বহুত ধুনীয়া লাগিছে, ব'লা মই তোমাক যোগাৰ কৰি দিম, তুমি সকলোবোৰ ধুনীয়াকৈ ৰান্ধিবা। দাদা নবৌ ঘৰত আছানে তোমালোক? অঁ ইহঁত আহি পালেই নেকি, তুমি যোৱাচোন মাছ মাংসখিনি ঠিক কৰি থবা, মই সিহঁতক বহিবলৈ কৈ থৈ আহোঁ। ঠিক আছে যোৱা যোৱা, সেইবোৰ মই ঠিক কৰিম, তুমি সিহঁতক বহিবলৈ কোৱাগৈ। বা ভিনদেউ আপোনালোক আহিছে আৰু এনেকৈ খবৰ নিদিয়াকৈ আহিলে যে, নিজৰ ঘৰখনলৈ আহিবলৈনো খবৰ দিব লাগেনে, সেইকাৰণেহে খবৰ নিদিয়াকৈ আহিলোঁ। তোমাৰ আৰু ভাইটিৰ খবৰো বহুদিন পোৱা নাই, ভাইটিক বহুত দিন হ'ল নেদেখা, সেয়ে ভাবিলোঁ এপাক চাই আহোঁ কৈছোন। অঁ ময়ূৰী, এওঁ বৰকৈ কৈ আছিল তোমালোক দুইজনৰে কথা, আজি মোৰ ক'তো কাম নাই যে ভাবিলোঁ সেয়ে গৈ আহোঁ, বেয়া পালা নেকি অহাৰ কাৰণে? আহিলে যেতিয়া ভাল পোৱা বেয়া পোৱা কি কথাটোনো আছে, যাওঁ সিটো ৰুমতে বহকৈ, ইয়াত পঢ়িব নালাগে। হ'ব বাৰু আমি সিটো ৰুমতেই বহিমগৈ, ভাইটি নাই নেকি, ভাইটিক মাতি দিয়াচোন, তাৰ লগতে কথা পাতি অলপ বহোঁ। তেওঁ অফিচ যাবলৈ ওলাইছিল, এতিয়া গ'ল যদি মই নাজানো আৰু, যদি ভিতৰত আছে মই পঠাই দিম, আপোনালোক সিটো ৰুমতে বহকৈ যাওক, মই চাহ একাপকে কৰি আনো আপোনালোকলৈ। তুমি চোৱাগৈচোন যোৱা, যদি আছে পঠাই দিবা, তাত দেখিলে দুই এষাৰ কথা পাতিম আৰু তাৰপিছত আমি যামগৈ, তোমালোকক আমনি নকৰোঁ। হ'ব হ'ব, আছে যদি মই পঠাই দিম বুলি কৈছোঁ নহয়, যাওক এতিয়া সিটো ৰুমত বহকৈ। হ'ব আমি সিটো ৰুমতে পঢ়োগৈ তেতিয়া। ময়ূৰী ভণ্টি আৰু জোঁৱাইক বহিবলৈ দিলানে, মই সিহঁতৰ কাৰণে জুচ ৰেডি কৰিছোঁ, এইখিনি লৈ যোৱা। কি হ'ল ময়ূৰী, তুমি মতা নাই যে, আৰু ইমান খং কিয় কৰি আছা? কি হ'ব আৰু, তোমাৰ ভণ্টি আৰু জোঁৱাই অহা নাই, তোমাৰ বা ভিনদেউহে আহিছে, ভণ্টি আৰু জোঁৱাই আহিম বুলি কৈছে, সিহঁতৰ আগত এতিয়া এইসোপাও আহি ওলাইছেহি, কিমান যে লাজ পাম। তোমাৰ বায়ে যিযোৰ কাপোৰ পিন্ধি আহিছে, মোৰ ক'বলৈকে ভাষা নাই আৰু, দুখীয়া হ'ল বুলিনো মানুহে ইমান লেতেৰা কাপোৰ পিন্ধিব লাগেনে? কি যে মানুহ আৰু এই বাজনী, কি দৰকাৰনো এনেকৈ খবৰ নিদিয়াকৈ আহিবলৈ, তুমি যোৱা এতিয়া, সিহঁতক চাহ একাপ একাপকে খুৱাই পঠাই দিয়াগৈ, মোৰ কথা সুধিলে নাই বুলি ক'বা দেই, মই অফিচ গ'লোঁ বুলি ক'বা। তোমাকহে বাৰে বাৰে বিচাৰি আছে, মই ক'লোৱেই অফিচ যাবলৈ ওলাইছে বুলি, যদি নাই যোৱা মই মাতি দিম বাৰু, যদি কৈ তেতিয়াহ'লে লগ নাপাব আৰু, এনেকৈয়ে ক'লোঁ। ভালেই কৰিলা, এই জুচখিনি মই ফ্ৰিজতে ভৰাই থওঁ, ভণ্টি আৰু জোঁৱাই আহিলে সিহঁতকে খাবলৈ দিব লাগিব, তুমি লাল চাহ একাপকে বনাই ইহঁতক দি সোনকালে পঠাই দিয়া। অঁ সেইটোকে কৰোঁ, সোনকালে খুৱাই পঠাই ল'ব নোৱাৰিলে ভণ্টি আৰু জোঁৱাই আগত বৰ লাজ পাব লাগিব। এতিয়া একেবাৰেই দেৰি নকৰিবা, সোনকালে কৰা কামবোৰ। হেৰি আপুনি এনেকৈ থিয় হৈ আছে যে, বহক আকৌ, ময়ূৰীয়ে চাহ আনিব এতিয়া নহয়। নবহো নেকি মামনি, আমি ঘৰলৈকে যাওঁগৈ ব'লা, মোৰ এনেকুৱা লাগিছে ময়ূৰীয়ে যেন বেয়া পাইছে আমি অহাৰ কাৰণে, আৰু তোমাৰ ভাইটিৰ মাতটো শুনা যেন লাগিছে ভিতৰত, তাই মিছাই কৈছে অফিচ যাবলৈ ওলাইছে বুলি। অঁ ময়ূৰীৰ কথাবোৰত তেনেকুৱাই লাগিছে, তাই যেন বেয়াই পাইছে আমাক,
আৰু আমাক যে ইয়াত বহিবলৈ পঠাইছে, এই ৰুমটোলৈ আজিকালি কোনো নাহে, এইবোৰ পুৰণা ঘৰ, আমাক নতুন ঘৰটোত থাকিবলৈকে নিদিলে, চাওকচোন এই পুৰণা ঘৰটোলৈ পঠাই দিছে বহিবলৈ। আমি দুখীয়া কাৰণেই হয়তো তেওঁলোকে এনেকুৱা কৰিছে, সেয়েহে মই তোমাক আহিব নালাগে বুলি কৈছিলোঁ নহয়, তুমি আকৌ মনটো দুখ কৰাৰ কাৰণে আহিলোঁ আৰু, আমি নহ'লে যাওঁ গৈ ব'লা। হ'ব পাৰে, দুখীয়া কাৰণেই চাগে এনেকুৱা ব্যৱহাৰ কৰিছে, এতিয়া মনে মনে থাকক, মুৰ্গীয়ে চাহ আনিছে। অঁ মনে মনে থাকিম, তুমি তাইক কৈ দিবা চাহ নাখাওঁ বুলি, কিবা এটা কাম ওলালে আমি খৰধৰকৈ যাবগৈ লাগে বুলি ক'বা। হ'ব হ'ব, তেনেকৈয়ে ক'ম, তাই পালেহি। কি হ'ল, আপোনালোক এনেকৈ থিয় হৈ আছে যে, বহক আকৌ, এই চাহ একাপ একাপ খাই লওক, তাৰপিছতে যাবগৈ আৰু। আমি চাহ নাখাওঁ নেকি মৰিদি, যাওঁগৈ বুলিহে ভাবিছোঁ, এখেতৰ কিবা এটা জৰুৰী কাম ওলাইছে বোলে। অঁ আপোনাৰ মানুহজনে হাজিৰাহে কৰে, ইমান কি জৰুৰী কাম ওলালেনো, লাল চাহ একাপ একাপ দিছোঁ আৰু, তাকে খাই সোনকালে যাওকগৈ যাওক। তুমি ঠিকেই কৈছা ময়ূৰী, আমাৰ দৰে হাজিৰা কৰা মানুহৰনো কি জৰুৰী কাম ওলাব, তথাপিও কওঁ শুনা, এঠাইত কাম এটা লৈ থৈছিলোঁ, সোনকালে সেই কামটো কৰিবগৈ লাগিব, ইয়াত চাহ ভাত খাই থাকিলে দেৰি হ'ব নহয়। আপোনালোকৰনো কোনে ভাত খাবলৈ ক'লে, অ' মিছাতে কথাবোৰ কিয় গাই আছে, চাহ একাপ দিছোঁ আৰু, আহিছে যেতিয়া চাহ একাপ খাওঁ। এখেতে কথাষাৰহে কৈছিল ময়ূৰী, তেনেকৈ নক'বা আকৌ, চাহ নাখাওঁ, পাৰা যদি ভাইটিকে মাতি দিয়াচোন, তাক এবাৰ চাই যাওঁ, বহুত দিন হ'ল তাক নেদেখা। তেওঁ নাই নহয়, মই আপোনালোকৰ লগত কথা পাতি থাকোঁতে তেওঁ অফিচ গুচিয়েই গ'ল, এতিয়া লগ নাপাব আৰু, চাহ নাখাই যদি যাওকৈ যাওক, আমাৰ বেলেগ আলহী অহাৰ কথা আছে, মোৰ পাকঘৰত অলপ কামো আছে। হ'ব দিয়া, যাওকৈ তেতিয়া, তোমালোকক আমনিহে কৰিলোঁ, বেয়া নাপাবা, যাওক যাওক, মোৰ কাম আছে, এনেকৈ কথা পাতি থাকিবলৈ মোৰ একেবাৰেই সময় নাই। ভণ্টি, তয়ো আহিছ আজি ঘৰলৈ? অঁ বা, ময়ো আহিছো আজি ঘৰলৈ, দাদা আৰু নবৌ আজি ভাত খোৱাকৈ মাতিছিল, পিছে তই কেতিয়া আহিলি আৰু এতিয়া ক'ত যাবলৈ ওলাইছ? অঁ তহঁতক তাৰমানে ভাত খাবলৈ মাতিছে, তহঁতে খাই বৈ যাবি তেতিয়া, আমি অলপ আগতেই আহিছিলোঁ, এতিয়া যাওঁগৈ আৰু ঘৰলৈ। এতিয়াই নালাগেচোন যাব বা, তোক লগ নোপোৱা যে বহুদিন হ'ল, ব'ল ব'ল ভিতৰলৈকে যাওঁ, কথা পাতোগৈ অলপ, তয়ো ভাতকেইটা খাই যাবি, ভিনদেউ ব'লক। বা ভিনদেউ, আমিও আহিছোঁহে, ব'লক আকৌ ভিতৰলৈ যাওঁ, অলপ সময় কথা পাতোঁ, তাৰপিছত যাবগৈ আৰু, আমিও যাম আজি আপোনালোকৰ ঘৰলৈ। নালাগে অ' ৰুবুল, তোমালোক যোৱা, তোমালোকে খাই বৈ যাবাগৈ, আমি যাওঁগৈ। অঁ ভণ্টি, মই আহিয়ে ভাইটিকে বিচাৰিছিলোঁ, ভাইটিও নাই, ভাইটিও নাই যেতিয়া আৰু কিনো কৰি থাকিম, মৰিয়ে বৰ ভালদৰে কথাই নাপাতে, সেইকাৰণে তহঁত যা, তহঁত অলপ সময় বহিলে ভাইটিক নিশ্চয় লগ পাবি চাগে, আমি যাওঁগৈ, এখেতৰ কাম এটাও আছে। কি, দাদাইটো আজি ছুটি লৈছে, সি ঘৰতে আছে, মোক অলপ আগতো ফোন কৰিছে সি ঘৰতে আছো বুলি, তোক কিয় মিছা কথা ক'লে বা, তই তাৰমানে দাদাৰ ঘৰত অপমান পাইহে ঘূৰি আহিছ নেকি, তাৰমানে ভাইটি ঘৰতে থাকিও মোৰ ওচৰলৈ এপাক ওলাই নাহিলে, মই দুখীয়া কাৰণেই চাগে সিহঁতে আমাক এনেকুৱা কৰে, বৰ আশা কৰি আহিছিলোঁ তাক এপাক চাই যাম বুলি, বহুদিন হ'ল তাক লগ নোপোৱা, বাৰু সেইবোৰ বাদ দে, তহঁত যা তেতিয়া, আমি গৈ থাকোঁ। হ'ব দে বা, তহঁত যা, আমি অলপ পাছতেই তহঁতৰ ঘৰলৈ গৈ আছোঁ, কিন্তু তোক এনেকৈ কষ্ট দিয়াৰ কথা মই তাক সুধিবই লাগিব, ক'ত অধিকাৰ পালে সি মোৰ বা যদি কেনেকৈ কষ্ট দিবলৈ, মোৰ ভিনদেউ কেনেকৈ অপমান কৰিবলৈ, ক'ত অধিকাৰ পালে সিহঁতে। নালাগে নালাগে ভণ্টি, এইবোৰ কথা একেবাৰেই নুসুধিবা, তোমালোকে ভাত পানী খাই যাবাগৈ, আমি গৈ থাকোঁ, আমাৰ কাৰণে তোমালোক সিহঁতৰ লগত বেয়া হ'ব নালাগে। হ'ব ভিনদেউ, আপোনালোক যাওক, মই আছোঁ, কি ক'ব লাগে নালাগে জানো নহয়, আমি কথা বতৰা পাতি অলপ পাছত গৈ আছোঁ। ঠিক আছে, তোমালোক যাবা তেতিয়া, আমি এতিয়া গৈ থাকোঁ। ৰুবুল চোৱা, এয়া চাহ নিশ্চয় বা ভিনদেউকে দিছিলে চাগৈ, এনেকৈয়ে থাকিল চাহ, সিহঁতে নোখোৱাকৈ গুচি গ'ল, দাদা আৰু নবৌৰ কি অভাৱ আছে, মাত্ৰ খালি চাহটো কাটিছে সিহঁতক খাবলৈ, কিমান যে কষ্ট পাই গ'ল চাগে বাজনীয়ে মনত আজি। তুমি ঠিকেই কৈছা প্ৰীতি, এয়া নিশ্চয় বা ভিনদেউক দিয়াই চাহ হ'ব চাগে, মই কোনোদিনেই ভবা নাছিলোঁ তোমাৰ দাদা নবৌ যে এনেকুৱা হয়, মানুহক ধনী দুখীয়া চাই যে ব্যৱহাৰ কৰে সেই কথা মই জনাই নাছিলোঁ। বৰ কষ্ট পাইছোঁ আজি মন, দাদাক এই কথাবোৰ কৈয়ে সোনকালে ইয়াৰ পৰা যাবগৈ লাগিব, তাৰ ঘৰত মই ঠাণ্ডা পানী এগিলাচো নাখাওঁ, বাৰ ঘৰতে ভাত খামগৈ।
ময়ো কম আজি দাদা নবৌক কিছুমান কথা। মাতাচোন মাতা নবৌ। দাদা নবৌ ঘৰত আছানে? ওলাই আহা আকৌ, আমি আহিলো নহয়। প্ৰীতি ৰুবুল আহিলা তোমালোক, এইফালেদি কিয় সোমালা? এইটো ঘৰত আজিকালি আমি নাথাকোৱেই নহয়, নতুন ঘৰটোতহে থাকোঁ। এই পুৰণা ঘৰটোত আমি থাকিবলৈ এৰিছোঁ আৰু। মই আকৌ আনখন দুৱাৰ মুখেদিহে তোমালোকক চাই আছিলোঁ, কেতিয়া পাবাহি কেতিয়া পাবাহি বুলি। নবৌ পুৰণা হ'লেও এই ঘৰটোত আমাৰ বহুত স্মৃতি আছে। মই যিখন দুৱাৰ মুখেদি আগতেও ঘৰলৈ আহিছোঁ, সেইখন দুৱাৰ মুখেদি এতিয়াও আহিছোঁ। এইখন মোৰ বৰ প্ৰিয়। আৰু ইয়াতে দাদা বা মই একেলগে বহি ভাত খাইছিলোঁ, চাহ খাইছিলোঁ, কিমান যে হাঁহি ফূৰ্তি কৰিছিলোঁ, সেইকাৰণে এইফালেদিয়ে সোমালোঁ আৰু। হয় নেকি? মই এইবোৰ কথা জনাই নাছিলোঁ। আহা আহা, ভিতৰলৈ যাওঁ আকৌ। দাদাই তোমালোকৰ কাৰণে বহুত সময়ৰ পৰাই ৱেইট কৰি আছে। অঁ ব'লা তেতিয়া। পিছে এয়া চাহ কাৰ কাৰণে আনিছিলা? অ এয়া চাহ। এই চাহ যে দেখিছা, এয়া কাম কৰা মানুহকেইজনক দিছিলোঁ, নাখালেই নেকি? বাইজনীকহে ক'ব লাগিব এইখিনি থবলৈ। আহা এতিয়া ৰুবুল, আহা ব'লা তেতিয়া। ভণ্টি এনেকৈ থিয় হৈ আছে যে, বহ আকৌ ৰুবুল, বহা বহা। বহিম বাৰু, এনেকৈ থিয় হৈ থাকিও ভাল লাগিছে এতিয়া। পিছে তই আজি অফিচলৈ যোৱা নাই নেকি? নাই যোৱা অ, তই আহিম বুলি কোৱাৰ কাৰণেই ছুটি ললোঁ। আৰু তাতে ৰুবুলকো মই বহুত দিন লগ পোৱা নাই, আকৌ বিদেশলৈ গুচি গ'লেতো লগেই নাপাম, সেইকাৰণে আজি ছুটি ললোঁ আৰু। কিন্তু দাদা কথা এটা কওঁ, বেয়া নাপাবি, তই যদি অফিচ যোৱাই নাই, ঘৰতেই আছিলি যদি, বা আহোঁতে তই কিয় ওলাই নাহিলি? কিমান হেঁপাহত আহিছিল বাজনী জাননে তহঁতৰ ওচৰলৈ? তোক বহুদিন দেখা নাই কাৰণেই চাবলৈ আহিছিল। প্ৰীতি তুমি এইবোৰ কি কৈ আছা? এইবোৰ কথা তোমাক কোনে ক'লে? মই সকলোবোৰেই জানিলোঁ নবৌ, তোমালোকে বা ভিনদেউক এনেকৈ অপমান কৰি পঠাবা বুলি মই ভবাই নাছিলোঁ। সঁচাকৈ নবৌ, কথাষাৰ শুনি বৰ বেয়া লাগিল। বা আৰু ভিনদেউ আহিছে, তোমালোকে তেওঁলোকক একাপ লাল চাহ দিছা আৰু লগত এখন বিস্কুটো নাই, আৰু সেয়া আমি হোটেলত কাম কৰা মানুহক দিছোঁ বুলি ক'লা। নাপায় নহয় এনেকুৱা কৰিব, ধনী দুখীয়া এইবোৰ বিচাৰি মানুহক ব্যৱহাৰ কৰিব নালাগে। আমি আহিম বুলি কোৱাৰ কাৰণে আমাৰ কাৰণে মাছে মাংসই ভাত ৰান্ধি থৈছা, কিন্তু সেইখিনি যদি বা ভিনদেউকো মাতি একেলগে খালোহেঁতেন কিমান ভাল লাগিলে হ'লে। তোমালোকে এনেই যদি কথাবোৰ কৈ নাথাকিবা দেই, এইবোৰ কথা শুনি মই একেবাৰেই ভাল নাপাওঁ। আৰু চোৱাচোন, বা ভিনদেউৰ লগত আমাৰ ষ্টেটাছ একেবাৰেই নিমিলে। বায়ে যিযোৰ কাপোৰ পিন্ধি আহিছে, ভিনদেউৱে যিযোৰ কাপোৰ পিন্ধি আহিছে, তোমালোকৰ আগত মই লাজ পাম বুলি ভাবিয়েই সোনকালে যাবলৈ ক'লোঁ। হয় ভণ্টি, মই সেইকাৰণেই নোলালোঁ সিহঁতৰ মুখৰ আগত। সিহঁতক মই মানুহৰ আগত চিনাকি দিবলৈকে লাজ পাওঁ, দুখীয়া হ'ল বুলি আৰু তেনেকুৱা কাপোৰ পিন্ধিব লাগেনে? দাদা তই বেয়া পালেও আজি মই কিছুমান কথা ক'বই লাগিব। তই হয়তো পাহৰি গৈছ বায়ে আমাৰ কাৰণে কৰা কষ্টখিনিৰ কথা। আমি সৰু থাকোঁতেই দেউতা ঢুকাইছিল, মায়ে অফিচ যাব লগাৰ কাৰণে কাম কৰা মানুহ এজনী আনি লৈছিল আমাক চাবলৈ। কিন্তু আমি কষ্ট পাওঁ বুলি বায়ে পঢ়া শুনা এৰি আমাৰ দুটাৰ লগত থাকিল সকলো সময়তে। মায়ে বাক খং কৰাৰ কাৰণে তাই স্কুললৈ যাওঁ বুলি ওলাই গৈ ক'ৰবাত ৰৈ আছিল, আৰু মা অফিচ যোৱাৰ পাছতে তাই ঘৰলৈ ঘূৰি আহিছিল আমাৰ ওচৰলৈ। আমাৰ কাৰণেই তাই পঢ়া শুনা নকৰিলে, আমাৰ দৰে যদি পঢ়া শুনা কৰিলেহেঁতেন, হয়তো মোৰ দৰেও তাই আজি চাকৰি এটা কৰি থাকিলেহেঁতেন, আৰু তয়ো তাই এনেকুৱা ব্যৱহাৰ নকৰি আহিলিহেঁতেন। দাদা তই তই বাক কেতিয়াও পাহৰিব নালাগিছিল। সঁচাকৈ দাদা, আপুনি আৰু নবৌৱে মানুহক এনেকুৱা ব্যৱহাৰ কৰে বুলি মই কোনোদিনেই জনা নাছিলোঁ, কিন্তু আজি কথাষাৰ শুনাৰ পিছত মোৰ মনটো বৰ বেয়া লাগিছিল। আজি যদি ময়ো দুখীয়া হ'লোহেঁতেন, ময়ো যদি প্ৰীতিক প্ৰয়োজনীয়খিনি দিব নোৱাৰিলোহেঁতেন, হয়তো আপোনালোকে আমাৰ লগতো এনেকুৱা ব্যৱহাৰেই কৰিলেহেঁতেন। মই একেবাৰেই ভাল নাপাওঁ টকাৰ কাৰণে মানুহক সন্মান কৰাটো। তোমালোকে সিহঁতক বেয়া পোৱা বুলি ভাবিয়েই সোনকালে পঠাই দিলোঁ, আৰু আমাৰ আৰু তোমালোকৰ লগতো সিহঁতৰ ষ্টেটাছ নিমিলে যে সেইকাৰণে পঠাই দিলোঁ। এতিয়া আকৌ ওলোটাই তোমালোকেহে আমাক ভুল বুজিছা। অঁ নবৌ, নিজৰ বাজনীক কোনোবাই এনেকৈ কষ্ট দিলে বেয়া পোৱাটো স্বাভাৱিক। তুমিও যেতিয়া তোমাৰ নিজৰ ঘৰলৈ যাবা, তোমাৰ দাদা নবৌ বা বোৱাৰীয়ে যেতিয়া তোমাক তুমি বাক কৰাৰ দৰে ব্যৱহাৰ কৰিব, তেতিয়া তুমি কেনেকুৱা কষ্ট পাবা। বাক কোনোবাই কষ্ট দিলে মই একেবাৰেই সহ্য কৰিব নোৱাৰোঁ, সি মোৰ যিমানেই আপোন নহওক কিয়। আৰু আৰু শুনি লোৱা, আজিয়েই মোৰ তোমালোকৰ লগত সম্বন্ধ শেষ। মোৰ এই স্বাৰ্থপৰ দাদা নবৌৰ লগত মই কেতিয়াও সম্বন্ধ নাৰাখোঁ। মই যাওঁগৈ ৰুবুল, ব'লা আমি যাওঁগৈ। নাই নাই ভণ্টি, এনেকৈ কিয় যাবি? তই যে ছাগলী মাংস খাই ভাল পাৱ, সেইকাৰণে তোলৈ ছাগলী মাংস আনি নবৌৱে বনাই থৈছে, মাছো বনাই থৈছে। ভাতকেইটা খাই যা ৰুবুল, ভাতকেইটা খাই চোৱা। তোমালোক আহিবা বুলিয়ে যে এওঁ আজি কিমানখন বনাইছে যে।
তো তোমালোক আহিবা বুলি ৰাতিপুৱাৰ পৰা পাকঘৰতে আছিলোঁ। এই মাত্ৰ কাপোৰযোৰ সলাই ওলাই আহিছো, ইমান কষ্ট কৰি সেইখিনি বনাই থৈছো, খাই চোৱা। নাখাওঁ নবৌ, যিখন ঘৰত মোৰ বাৰ সন্মান নাই, আদৰ নাই, সেইখন ঘৰত মোৰো সন্মান আৰু আদৰ নাই। বৰ মিলা প্ৰীতিৰে আছিলোঁ এটা সময়ত আমি তিনিওটা। আমি তিনিওটা একেলগে নহ'লে এটাইও একো নাখাইছিল। কিন্তু এই দাদাটোৱে যে আজি বাক এনেকুৱা ব্যৱহাৰ কৰিলে, বৰ কষ্ট পাইছোঁ। মা দেউতাৰ আত্মাই হয়তো কষ্ট পাইছে দাদাৰ ব্যৱহাৰ দেখি। মাৰ ঘৰলৈকে যাম, দুখীয়া হ'লেও তাত বহুত ভাল লাগে থাকি। ভিনদেউয়ে বহুত মৰম কৰে আমাক। দাদা, নবৌ, এতিয়াও সময় আছে তোমালোক শুধৰণি হোৱা। বা আৰু ভিনদেউক আপোন বুলি ভাবা। ভিনদেউক চাকৰি এটা নাই কাৰণেহে তেওঁলোকটো হাজিৰা কৰি হ'লেও বহুত সুখত আছে। গতিকে ধনী দুখীয়া চাই মানুহৰ লগত সম্বন্ধ নাৰাখিবা। মানুহৰ মৰম ভালপোৱাবোৰক টকা পইচাৰে নুজুখিবা। ঠিকেই কৈছা তোমালোকে, মই বৰ ডাঙৰ ভুল কৰিছিলোঁ। বাক আচলতে দুখীয়া বুলি ভাবিয়েই তেনেকুৱা কৰিছিলোঁ। আৰু বিশেষকৈ ৰুবুল, ৰুবুল, তোমাৰ আগত বাক চিনাকি দিবলৈ লাজ পাওঁ বাবেই এনেকৈ পঠাই দিলোঁ। কিন্তু তুমি ইমান বহল মনৰ বুলি মই ভবাই নাছিলোঁ। আমি তেনেকুৱা নহয় অ' দাদা, তেনেকৈ নাভাবিব। আমি মানুহক ধন টকা পইচাৰে জুখিব নিবিচাৰোঁ। আৰু এটা কথা কি জানেনে, আপোনাৰ ভণ্টি অৰ্থাৎ প্ৰীতিয়েও মানুহক বৰ মৰম কৰে। টকা পইচাৰে মানুহৰ মৰমবোৰক হিচাপ নকৰে। সেইকাৰণে তাইক লৈ মই বহুত সুখী। আৰু তাই মোৰ বা আৰু ভণ্টিকো খুব মৰম কৰে। গতিকে নবৌ, তুমিও প্ৰীতিৰ দৰে হ'ব নোৱাৰা নে? সঁচাকৈ মই বৰ ডাঙৰ ভুল কৰিছিলোঁ। এতিয়াহে মই বুজি পাইছোঁ কথাবোৰ। মই বাদ দিয়া কষ্টখিনি যদি ময়ো মোৰ মাৰ ঘৰত গৈ পাওঁ, তেতিয়া হয়তো মই অনুভৱ কৰিলোহেঁতেন। কিন্তু আজি তোমালোকে মোৰ চকু খুলি খুৱাই দিলা, আমাক ক্ষমা কৰি দিবা। ভণ্টি, ৰুবুল, তোমালোকে আমাক ক্ষমা কৰি দিবা আমাৰ ভুলবোৰৰ কাৰণে। দাদা, তই যদি ক্ষমা বিচাৰিব খুজিছ, বাৰ ওচৰত আৰু ভিন্দুৰ ওচৰত ক্ষমা বিচাৰিবি। তেওঁলোকে ক্ষমা কৰিলেই হ'ব, তেওঁলোককহে তহঁতে অপমান কৰিছ। ঠিকেই কৈছা তুমি, আমি বা ভিন্দুৰ ওচৰতে ক্ষমা খুজিবগৈ লাগিব। এতিয়া তোমালোকে নিজৰ ভুল বুজি পালা যেতিয়া ভাল লাগিছে মোৰ। তোমালোক কেতিয়া যোৱা যাবা বা ভিন্দুৰ ওচৰলৈ? আমি এতিয়া গৈ থাকোঁ। অ' ভণ্টি, ভাতকেইটা খাই যা। তই ভালপোৱা সকলোবোৰ আজি ময়ূৰীয়ে ৰান্ধি থৈছে, আৰু আমিও একো খোৱাই নাই নহয় ৰাতিপুৱাৰ পৰা। ব'ল একেলগে ভাতকেইটা খাই লওঁ, আমিও যাম বা ভিন্দুৰ ঘৰলৈ তহঁতৰ লগত। অঁ, সেইটোৱে ভাল হ'ব তো, আমি সকলো একেলগে যাওঁ, বা ভিন্দুৱে ভাল পাব। এতিয়া নবৌ যোৱা, তুমি আমাক ভাত দিয়াকৈ, ভাতকেইটা খাই সোনকালেই তালৈ যাওঁ। যোৱা নবৌ, ভাত নাখাকৈ তেতিয়া, ভাতকেইটা খাই সোনকালেই যাওঁ। বাৰু মোবাইলটো বেয়া হ'ল নেকি? আজি কেইবাদিনো তাই আমালৈ ফোন কৰা নাই, সেইকাৰণে তাইলৈ মোবাইল এটাও কিনি আনিছোঁ, সেইটোও দি আহিব লাগিব। ঠিক আছে, তোমালোক বহা তেতিয়া, মই তোমালোকলৈ ভাত উলিয়াওগৈ। আজি আমাৰ ঘৰলৈ ইমানবোৰ মানুহ একেলগে আহিছে যে, এওঁ গম পায়নে নাপায় কথাবোৰ? হেৰা, শুনিছানে? হেৰা, চাওঁ এইফালে ওলাই আহাচোন, বহুত আলহী আহিছে আমাৰ ঘৰলৈ আজি। অঁ, গৈছো। তহঁত সকলোবোৰ আহিছে যে, ময়ূৰী, ময়ূৰী, আমি কিবা জকৰ লগাই থৈ আহিলো নেকি? বা কিয় তেনেকৈ কৈছে বাৰু? আপুনিনো আমাক কি জকৰ লগাব? জকৰ আমিহে লগাইছো। এইবোৰ কি হৈ আছা তোমালোকে? ভাইটি, এইবোৰ আচলতে কি হৈছে? ভিনদেউ, আমাক ক্ষমা কৰি দিয়ক। আমি বৰ ডাঙৰ ভুল কৰিছিলোঁ আপোনালোকৰ ওচৰত। মই ঘৰত থাকিও বা যাওঁতে ওলাই নাহিলোঁ, দুখীয়া বুলি ভাবি আপোনালোকক মানুহৰ আগত চিনাকি দিবলৈ লাজ পাওঁ। ভণ্টি আৰু ৰুবুল অহাৰ কথা আছিল যে আজি, সেইকাৰণে মই ছুটি লৈছিলোঁ আৰু ঘৰতেই আছিলোঁ। ৰুবুল কিমান ধনী ল'ৰা আপোনালোকেতো জানেই, তাৰ আগত আপোনালোকক চিনাকি দিবলৈ লাজ পাম কাৰণে ময়ূৰীয়ে বেয়া ব্যৱহাৰ কৰি আপোনালোকক পঠাই দিলে, চাহ একাপো খাই নাহিলে আপোনালোকে। হ'বচোন দিয়া, আমি সেইবোৰ কথা ধৰি থকা নাই নহয়। অঁ ভাইটি, সেইবোৰ কথা একেবাৰেই ধৰি থকা নাই অ'। তোৰ ঘৰত আচলতে আমি খাবলৈ নাযাওঁ নহয়, তহঁতক চাবলৈহে যাওঁ। আৰু তাতে তোক বহুত দিন হ'ল নেদেখা। আগত ফোনটো থাকোঁতে তই খবৰ নল'লেও তোৰ খবৰ এটা লৈ থাকোঁ, মাত সাৰ শুনি থাকোঁ। কিন্তু ফোনটোও বেয়া হৈ থাকিল, সেইকাৰণে তোক চাবলৈ গৈছিলোঁ, তোৰ মাত এষাৰ শুনিবলৈ গৈছিলোঁ ভাইটি। তই যে ওলাই নাহিলি, বৰ বেয়া লাগিল মনটো। আমি তোৰ মাত শুনিছিলোঁ, জানিছিলোঁ তই ঘৰতে আছ বুলি। কিন্তু আমি যোৱাৰ কাৰণে যে তহঁতে বেয়া পাইছ, সেইটো জানি আমি গুচি আহিলোঁ। সঁচাকৈ বা, তোৰ সঁচা মৰমবোৰ মই বুজিয়ে পোৱা নাছিলোঁ। মৰমবোৰ মই টকা পইচাৰেহে জুখিছিলোঁ। আজি ৰুবুল আৰু ভণ্টিয়েহে আমাৰ মনৰ সেই ভাৱবোৰ আঁতৰাই দিলে। তই ক্ষমা কৰি দিবি অ' বা।
বা ভিনদেউ, আপোনালোকে বাৰু আমাক ক্ষমা কৰি দিবনে? তেনেকৈ নকবাচোন মুৰলী, এইবোৰ কথা শুনিলে মনত দুখ পাওঁ। আৰু তাইতে ভাইটি আৰু ভণ্টিক মই বৰ মৰমত ডাঙৰ কৰিছোঁ। ইহঁত দুটাই দুখ কৰা দেখিলে মই বৰ কষ্ট পাওঁ। ভাইটি, তই মনটো দুখ কৰি নাথাকিবি, মই তোৰ সেইবোৰ কথা ধৰি থকা নাই নহয়। আৰু এটা কথা কি জাননে, তহঁতৰ পৰা মই অলপ মৰমৰ বাদে একোৱেই নিবিচাৰোঁ। মই সেই সকলোবোৰ কথা আজি তাক মনত পেলাই দিছোঁ বা, তই আমাৰ কাৰণে কিমান কষ্ট কৰিছিলি। আমাৰ দুটাক চাব লাগে কাৰণ এই পঢ়িবলৈ স্কুললৈকো নগ'লি। কাম কৰা মানুহজনী আমাক কষ্ট দিব বুলি ভাবি আমাক ৰখি থাকিলি। তই পঢ়া শুনা কৰা হ'লে হয়তো তয়ো চাকৰি এটা কৰিব পাৰিলিহেঁতেন বা। আৰু সেই বাজনী যদি কোনোবাই কষ্ট দিয়ে, মই কেনেকৈ সহ্য কৰিমো? কিন্তু তই কেনেকুৱাও বা, দাদাই আৰু নবৌৱে তোক ইমান কষ্ট দিয়ে, তথাপিও তই সিহঁতৰ কথা এদিনো নকলি মোৰ আগত। সদায় তোক মৰম কৰে বুলিয়ে কৈ গলি। হ'বচোন ভণ্টি, তহঁত দুয়োটাই একেবোৰ কথাকেই কৈ আছ। তহঁত দুটা দুখ কৰিলে মই বৰ বেয়া পাওঁ, আৰু তহঁতক মই কেতিয়াও বেয়া ভাৱত ল'ব নোৱাৰোঁ নহয়। গতিকে এইবোৰ কথা কৈ নাথাকিবি ময়ূৰী, আমি এইবোৰ কথা একেবাৰেই ধৰি থকা নাই। আমাৰ লগত সদায় ভালদৰে থাকিবা, ভালকৈ মাত বোল কৰিবা, ভাল ব্যৱহাৰ কৰিবা, সেয়াই বিচাৰোঁ তোমালোকৰ পৰা। আৰু ভাইটি, তই দুখ কৰি নাথাকিবি। হ'ব বা, মই জানো তই যে মোৰ কথাবোৰ ধৰি নাথাক। বাৰু সেইবোৰ বাদ দিয়াচোন, পিছে ৰুবুল ক'ত, সি নাহিল নেকি? সি গাড়ীখন পাৰ্ক কৰিবলৈ গৈছিল কোনোবা ঠাইত, আহিবই চাগে। তোমালোক এতিয়া ভিতৰলৈ যোৱা, মই পথাৰলৈ যাবলৈ ওলাইছিলোঁ গৰুকেইটা আনিবলৈ। গৰুকেইটা আনি লওঁ, তাৰ পাছতে ভাত খাবলৈ কিবা এটা যোগাৰ কৰিব লাগিব। হেৰা, এওঁলোকক লৈ যোৱা ভিতৰলৈ। হ'ব বিন্দু, আপুনি পথাৰৰ পৰা আহকগৈ যাওক, আমি ওলাই যাম বজাৰ কৰিবলৈ। আজি একেলগে খাব লাগিব গধূলিৰ সাঁজটো, আমি থাকিম নহয় আজি, কালিলৈহে যামগৈ। সঁচাকৈ ভাইটি, সঁচাকৈ তই থাকিবি ইয়াত? মই বিয়া হোৱাৰ পিছত তই এৰাতিও থকাকৈ অহা নাই, আজি সঁচাকৈ বৰ ভাল লাগিব। আমি আজি সকলো থাকিম বা, বল এতিয়া ভিতৰলৈ যাওঁ। এনেকৈ বাহিৰতে ৰখাই থবিনে? তোলৈ মই মোবাইল এটাও আনিছোঁ, কাপোৰো আনিছোঁ, বলচোন ভিতৰত গ'লেহে উলিয়াব পাৰিম। আহ ভিতৰলৈ আহ। আজিৰ পৰা আৰু এনেকৈ ধন টকা পইচাৰে ককাই ভাই বাই ভনীৰ মৰমবোৰ নুজুখিবি দেই, সেই কথা কৈ থলো। কিন্তু এইবাৰ যদি তই এনেকুৱা কৰিবলৈ হয় নহয় ভাইটি, তোক মই কি কৰিম চাবিচোন। অ' বা, এতিয়াৰ পৰা আৰু এওঁ কেতিয়াও এনেকুৱা নকৰে। মই আপোনাক কথা দিছোঁ নহয়, ময়ো বহুত ডাঙৰ শিক্ষা পালোঁ, এতিয়াৰ পৰা ময়ো কেতিয়াও এনেকুৱা ভুল নকৰোঁ। সঁচাকৈ বা, এতিয়াৰ পৰা এনেকুৱা ভুল কেতিয়াও নকৰোঁ। বল এতিয়া আমি ভিতৰলৈ যাওঁ। ভিনদেউ, আপুনি যাওক তেতিয়া। ঠিক আছে, তোমালোক যোৱা, চাহ তাহ খাই আজৰি হোৱাগৈ, মই পথাৰৰ পৰা আহি লওঁ।